বাইদেউ আপুনি এতিয়া আহিল যে? মই মানে আঞ্চলিক পঞ্চায়তৰ অফিচত গৈছিলোঁ। মই আকৌ আপোনালৈ পাণ বনাই থৈ দিছিলোঁ, আপুনি নাহিল কাৰণে তেনেকৈয়ে থাকিলোঁ। কিয়, বেলেগক দি দিব লাগিছিল? ইছ, আপোনালৈ বনোৱা পাণ কিবা মই বেলেগক দিব পাৰোঁনে? যি নিষ্ঠা, সততা আৰু একাগ্ৰতাৰে আপোনাৰ বাবে পাণখন বনাই থৈছোঁ, বেলেগক দিব বেয়া লাগে। ইছ, হয়নে? How sweet, you are my bad boy. হয় হয়, থেংক ইউ থেংক ইউ। তেনেকৈ ক'লে ভাল লাগে। মোৰো ভাল লাগে আপোনাৰ আগত ইংৰাজীকৈ। কিয় ক'লে বাইদেউ? মানে মোৰ বেলেগৰ আগত ইংৰাজী ক'লে সকলোৱে ভুল বুলি কয়, কিন্তু তোমাৰ আগত ক'লে তুমি নোকোৱা যে, সেইকাৰণে তোমাক ভাল লাগে। মই কেতিয়াও নকওঁ বাইদেউ, আপুনি ইংৰাজী কি, অসমীয়া ভুলকৈ ক'লেও মই একো নকওঁ। আপুনি যে মোক কিবা এটা কয় সেইটোৱে মোৰ ভাল লাগে। আৰু ভাষাটোনো কি, অনুভৱটোহে মেইন। আৰু আপুনি নাথাকিলে পঞ্চায়তখন ভালেই নালাগে। সঁচা, মোক ইমান মৰম দিয়াৰ বাবে থেংক ইউ। আপোনাক মই আপুনি আহত গছত ওলমি থকা দিনৰ পৰাই মৰম কৰোঁ। আহত গছত মই কেতিয়া ওলমি আছিলোঁ? নহয় মানে পষ্টাৰত, যোৱা বছৰ ইলেকশ্যনত আপোনাৰ সেই ওলমি থকা পষ্টাৰখন দেখিয়েই আপোনাৰ প্ৰচাৰ সভা নোচোৱাকৈ বেলেট পেপাৰত দুবাৰকৈ ষ্টাম্প মাৰি ভোট দিছোঁ। কি, দুবাৰকৈ ভোট দিছিলা? মানে তোমাৰ ভোটটো কেঞ্চেল হৈছিল?